নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি শিকিম যদি আপোনাৰ গাড়ীত কোনোবা ধৰণৰ চালান লাগি আছে তেতিয়া আপুনি হেতু কেনেকৈ চেক কৰিব আৰু সেই চালানৰ যেটো পেমেন্ট সেই পেমেন্টটো আপুনি কোড নোজোৱাকৈ কেনেকৈ অনলাইন যোগে পেমেন্ট কৰিব এই গুটেখিনি প্ৰসেস আজি আমি এই ভিডিঅ'টোত শিকিম তো ফাৰ্স্ট টাইম আপুনি কি কৰিব ফাৰ্স্ট টাইম আপুনি আপোনাৰ মোবাইলতে থকা বা আপোনাৰ পিচিত থকা ক্ৰমটো ওপেন কৰি ল'ব তাৰ পিছত আপুনি ইয়াতে লিখিব পৰিবহন পৰিবহন লিখি সাৰ্চ কৰাৰ লগে লগে প্ৰথম ওয়েবসাইটটো আহি যাব এতিয়া আপুনি ইয়াতে ক্লিক কৰিব এতিয়া আপুনি ইয়াতে থকা অনলাইন সাৰ্ভিসৰ যেটো কৰ্নাৰত এটা এৰো আছে ইয়াতে ক্লিক কৰিব তাৰ পিছত আপুনি ই-চালান অপচনত ক্লিক কৰি দিব এতিয়া আপুনি ইয়াতে গেট চালান ডিটেইলছ মানে আপোনাৰ চালান কি লাগি আছে হেতু চাবৰ কাৰণে গেট চালান ডিটেইলছত ক্লিক কৰিব লাগিব এতিয়া আপুনি ইয়াৰ পৰা ভেহিকল নাম্বাৰ অপচনটো ক্লিক কৰক আৰু ইয়াতে আপোনাৰ যি গাড়ী সেই গাড়ী নাম্বাৰটো লিখি দিয়ক তাৰ পিছত ইয়াতে যি আপুনি ক্যাপচা দেখা পাইছে সেই ক্যাপচাটো ইয়াতে ফিল কৰি দিয়ক তাৰ পিছত আপুনি গেট ডিটেইলছত ক্লিক কৰি দিয়ক গেট ডিটেইলছ অপচনত ক্লিক কৰাৰ পিছত আপোনাৰ গাড়ীৰ লগত যেটো মোবাইল নাম্বাৰ লিংক আছে সেই মোবাইল নাম্বাৰত 6টা ডিজিটৰ এটা ওটিপি আহিব সেই ওটিপি আপুনি জাস্ট এন্টাৰ ওটিপি অপচনত লিখি দিয়ক তাৰ পিছত আপুনি সাবমিট অপচনত ক্লিক কৰি দিয়ক সাবমিট অপচনত ক্লিক কৰাৰ পিছত আপুনি ইয়াতে দেখা পাই যাব যে আপোনাৰ গাড়ীখনত কেটা চালান লাগি আছে ইয়াতে গাড়ীখনৰ অনাজনৰ নাম আহি যাব কাৰ নামত চালানটো লাগিছে তাৰ পিছত ইয়াতে চালানৰ নাম্বাৰটো আহি যাব মই যেটো গাড়ী ইয়াত নাম্বাৰ দিছো ইয়াৰ দুটা চালান আছিল এটা চালান অলৰেডি পেইড হৈ গৈছে আৰু এটা চালান ইয়াতে লাগি গৈছে আৰু কিহৰ কাৰণে লাগিছে হেতু ইয়াত উল্লেখ থাকে মই হেতু সিকিউৰিটি পাৰপাসৰ কাৰণে হাইড কৰি দিছো এতিয়া সক এই গাড়ীখনত 10000 টকা এটা চালান লাগি আছে গতিকে এই 10000 এমাউন্টটো আপুনি ইয়াতে পেমেন্ট কৰিবৰ কাৰণে ইয়াতে যি পে নাও অপচন আছে পে নাও অপচনত ক্লিক কৰি দিয়ক পে নাও অপচনত ক্লিক কৰাৰ পিছত ইয়াতে পেমেন্ট গেটৱেটো আহি যাব এতিয়া আপুনি সিলেক্ট অপচনৰ পৰা SBI ই-পে এটো সিলেক্ট কৰক তাৰ পিছত ইয়াতে টাৰ্মছ এণ্ড কন্ডিশনটো টিক কৰি কন্টিনিউ অপচনত ক্লিক কৰি দিয়ক কন্টিনিউ অপচনত ক্লিক কৰাৰ পিছত আপুনি ইয়াতে বিভিন্ন ধৰণৰ পেমেন্ট অপচন দেখিবলৈ পাব কিন্তু ইয়াতে অতি সহজ সৰল পেমেন্টটো হৈছে UPI পেমেন্ট আপুনি জাস্ট UPI পেমেন্টটোৱে সিলেক্ট কৰিব ইয়াতে ক্লিক কৰি আপুনি ইয়াতে দুটা অপচন পাব আপুনি UPI আইডি থ্ৰু দি পেমেন্ট কৰিব পাৰে আৰু আনটো UPI মানে QR কোড জেনাৰেট কৰিও আপুনি ইয়াতে পেমেন্ট কৰিব পাৰে যত UPI QR লিখা আছে এটো আপুনি সিলেক্ট কৰিব ইয়াতে সিলেক্ট কৰাৰ লগে লগে ইয়াতে এটা QR কোড জেনাৰেট হৈ যাব এতিয়া আপুনি আপোনাৰ মোবাইলৰ থ্ৰু দি এটো স্ক্যান কৰি ইয়াৰ পেমেন্টটো কৰি দিব এখিতে আপুনি কথা এটা মন কৰিব এই QR কোডটোৰ টাইম লিমিট থাকে মাত্ৰ 5 মিনিট আপুনি কিন্তু পেমেন্টটো 5 মিনিটৰ ভিতৰতে কৰিব লাগিব নহলে কিন্তু এই লিংকটো ডিসেবল হৈ যাব এখিতে আপুনি আৰু এটা কথা মনত থব যেতিয়া আপুনি এই পেমেন্টৰ QR টো জেনাৰেট কৰিব তো ইয়াতে আপুনি ইয়াক বেকো নকৰিব বা ৰিফ্ৰেশো নকৰিব বা ইয়াক ক্লোজো নকৰিব যেতিয়ালৈকে ইয়াৰ পেমেন্টটো আপুনি নকৰে যদি আপুনি তেনেকে কৰে আপোনাৰ এটো ভেৰিফাইডলে গুচি যাবে আৰু কেতিয়া ভেৰিফাই হ'ব একো ঠিক নাই এদিনো লাগিব পাৰে দুই দিনো লাগিব পাৰে বেংক ভেৰিফাই হোৱাৰ পিছতে আকৌ আপুনি নতুনকে পেমেন্ট কৰিব পাৰিব পেমেন্টটো সাকসেসফুল হোৱাৰ লগে লগে পেজটো অটোমেটিক্যালি ৰিডাইৰেক্ট হৈ যাব আৰু ইয়াতে আপুনি যি পেমেন্ট কৰিলে তাৰ এটা ৰিসিপ্টটো জেনাৰেট হৈ যাব এতিয়া আপুনি জেনাৰেট ৰিসিপ্টত ক্লিক কৰি আপোনাৰ এই ৰিসিপ্টখন ডাউনলোডো কৰিব পাৰে বা প্ৰিন্টও কৰিব পাৰে তো আমাৰ পেমেন্টটো ইয়াতে হৈ গ'ল এতিয়া আমি আকৌ ৰিচেক কৰিম তো তাৰ কাৰণে আমি আকৌ হোম পেজত যাম হোম পেজত গৈ পিনি ইয়াতে গাড়ী নাম্বাৰ দিম গাড়ী নাম্বাৰটো দি পিনি ইয়াতে যি ক্যাপচা আছে হেতু ফিল কৰিম তাৰ পিছত গেট ডিটেইলছ অপচনত ক্লিক কৰিম গেট ডিটেইলছ অপচনত ক্লিক কৰাৰ লগে লগে আপুনি ইয়াতে দেখা পাইছে ইয়াতে কৈছে যে নো চালান ফাউন্ড মানে ইয়াতে এই গাড়ীখনৰ কোনো ধৰণৰ আৰু চালান নাই গতিকে এই দৰে আপুনি অনলাইন যোগে আপোনাৰ যি গাড়ীখনৰ চালান লাগি আছে সেই চালানৰ পেমেন্ট অনলাইন যোগে কৰিব পাৰিব সো আশা কৰিছো এই ভিডিওটো দ্বাৰা আপুনি নিশ্চয় কিবা এটা শিকিলে যদি ভাবিছে কিবা এটা শিকিলো তেতিয়া আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব লগতে ভিডিওটো এটা লাইক কৰি দিব আৰু নিজৰ ফ্ৰেণ্ডৰ সৈতে এই ভিডিওটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ভিডিওটো চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জয় হিন্দ জয় আয়ক